বর্তমান চলো? এটা 2019 হয়, এটা আপনার মোট সৃষ্টি হয়, ওকে 2020 মডেল, ওকে এটা যদি কোনবাই লব হয় আপনার চ্যানেলত জড়িয়তে, ওকে তেতিয়া মই তাক এটো দি দিওঁ আপোনাৰ ধৰক যাৰ এম মা টপ মডেল টো, এইটো 20ৰ লাষ্টৰ হয়, 2020ৰ লাষ্টৰ, এইটো যদি কোনো ল'ব আহে এইটো 60 দি দিম। নমস্কাৰ, মই আৰিফ, আপোনাক সকলোকে অসম ব্লগৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই বহুত দিন মূৰত ক'ব গ'লে বহুত দিন মূৰত আহিছোঁ এটা বেলেগ ধৰণৰ ভিডিঅ' বনাবলৈ, আৰু সেইটো হৈছে বাইকৰ ভিডিঅ'। এইপিনে চাব পাৰিছে, আৰু বাইকৰ ভিডিঅ' আহিছোঁ মই তেজপুৰত SS বাইক পইণ্ট, আৰু এইটো এড্ৰেছ হৈছে আপোনাৰ গৰৈমাৰী ফালৰ পৰা, যদি মিছন চাৰিআলি ফালৰ পৰা আহিলে গৰৈমাৰী চেণ্টাৰতে পাব আপোনাৰ। প্ৰথমে এয়াৰপৰ্ট পাব 1 কিলোমিটাৰ দূৰত আহি গৰৈমাৰী চেণ্টাৰ, তাৰ ৰাইট ছাইডে পাব আপোনালোকে SS বাইক পইণ্ট, আৰু যদি আপোনালোকে বালিপাৰা ফালৰ পৰা আহে তেন্তে 10 কিলোমিটাৰ আহি পেলাই গৰৈমাৰী চেণ্টাৰ পাব, আৰু লেফ্ট ছাইডে পাব আপোনালোকে SS বাইক পইণ্ট। আৰু ইয়াত বিভিন্ন ধৰণৰ বাইক আছে, সকলোখিনি জানিম, দাম জানিম, আৰু তেওঁলোকে বাইকৰ ৰিফাইনেন্স কৰিছে নাই এইটো নাজানো, এইটো সুধি ল'ম। আৰু 2 নম্বৰ কথা হৈছে পূজা স্পেচিয়েল অফাৰ কি ৰাখিছে সেইটো জনাম, কাৰণ দুৰ্গা পূজা আহি পাইছে। তাৰ আমাৰ লগত আছে দাদা, দাদা নমস্কাৰ, আপোনাৰ নামটো কৈ দিব। মোৰ নাম আব্দুল চালাম। আব্দুল চালাম, পোনপ্ৰথমে বাইক ইয়াত বহুতখিনি আছে দেখিলোঁ, হয় মোক এইটো জনাওক পোনপ্ৰথমে ৰিফাইনেন্স হ'ব? ৰিফাইনেন্স নহয় দাদা, এইটো কেছ ল'ব লাগিব, কেছ কেছ। দুৰ্গা পূজা স্পেচিয়েল অফাৰ কি ৰাখিছোঁ মই? আপোনাৰ এটা এটাকৈ হেলমেট দিম, অ'কে, আৰু 2 লিটাৰকৈ তেল ফ্ৰী দিম, হয়। যিকোনো বাইক আপোনাৰ চেনেলত জড়িত যদি আহে, মই এটা হেলমেট, 2 লিটাৰ তেল, এইটো মই ফ্ৰী দিম। যদি আপোনাকে বাইক লয় ইয়াৰ পৰা, হয় যদি বাইক লয় তেন্তে দাদাই বাইকৰ লগত 2 লিটাৰ তেল দিব আৰু এটা এটা হেলমেট ফ্ৰী দিব, ISI মাৰ্ক থকা হেলমেট, এনে আলটো ফালটো হেলমেট নিদিয়ে, ISI মাৰ্ক থকা হেলমেট ল'ব। আৰু আজিকালি ISI মাৰ্ক থকা হেলমেটে চলে, তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো আপোনাৰ 2018 মডেল, অ'কে, এখনৰ দাম ৰাখিছোঁ আপোনাৰ 58 এইটো আপোনাৰ কণ্ডিশ্যন একদম গুড কণ্ডিশ্যন আছে, অ'কে, কিন্তু এইটো যদি কোনোবা আপোনাৰ চেনেলত জড়িত যদি আহে, অ'কে, মই তাক আপোনাৰ 42,000-40,000ৰ ভিতৰত মিলাই দিম, 40,000-42,000 ন, হয়। নেক্সট আমি চুপাৰ স্প্লেণ্ডাৰ, এইটো আপোনাৰ গুৱাহাটী ষ্টেচন হয়, অ'কে, কাগজ পাতি সব আপডেট আছে, গাড়ীও গুড কণ্ডিশ্যন, অ'কে, কিন্তু এইটো যদি কোনোবাই ল'ব যদি আহে, ধৰক আপোনাৰ চেনেলত জড়িত যদি আহে, অ'কে, মই মোটামুটি 42-43 দি দিম, এইটো 42-43, হয়, 42-43 পাই যাব, 42-43-40-50 এনেকুৱা ধৰণৰ গাড়ী আছে, হয়। নেক্সট আমি এখন কি চাইন, এইটো হোণ্ডা চাইন SP হয়, অ'কে, 2020 মডেল, অ'কে, এইটো যদি কোনোবাই ল'ব আহে আপোনাৰ চেনেলত জড়িয়তে, অ'কে, তেতিয়া মই তাক এইটো দি দিওঁ আপোনাৰ ধৰক 52 দি দিম, তাৰপৰা কমাব ন, আহিলে আৰু অলপ কমাই দিম, নেক্সট আকৌ চাইন SP, হয়, এইটো একদম গুড কণ্ডিশ্যন হয়, কোনো এটা স্কেচ নাই গাড়ীখন, ৰানিঙো কম হৈ আছে, ডক্টৰ মানুহৰ গাড়ী আছিলে, হয়, এইখন গাড়ী যদি কোনোবাই ল'ব আহে 55 দি দিম মই, এইটো নেক্সট এইখন ল'ব, এইটো 2019ৰ গাড়ী হয়, অ'কে, এইটো গুড কণ্ডিশ্যন হয়, অ'কে, ৰানিং হৈ আছে আপোনাৰ 40,000, হয়, এইখন গাড়ী যদি আপোনাৰ চেনেলৰ জৰিয়তে যদি কোনোবা আহে, অ'কে, 60 মই দি দিম গাড়ীখন, 60 আৰু অলপ কমাই দিম, আৰু অলপ কম, আৰু অলপ কমাম, স্কুটি হয়, এইটো এম্মা আলফা হয়, 2015 লাষ্টৰ হয়, স্কুটিৰ নামকেইটা, হয়, ফ্ৰণ্টটো আৰু দামটো, হয়, এইখন কিমান চলাম? এইটো আপোনাৰ 2015 লাষ্টৰ, অ'কে, এইটো গাড়ী গুড কণ্ডিশ্যন হয়, হয়, কোনোবা কম দামী গাড়ী বিচাৰি আহে, অ'কে, এইটো মোটামুটি আপোনাৰ 2500 ভিতৰত মিলাই দি দিম, এইটো ফেশ্বনো, এম্মা ফেশ্বনো হয়, এইটো যদি কোনোবা ল'ব আহে এইটো আপোনাৰ 2017 লাষ্টৰ হয়, এইটো 40ত মিলাই দি দিম, এইটো হোণ্ডা ডিঅ' হয়, ডিঅ' হোণ্ডা ডিঅ', এইটো 2016 মডেল হয়, এইটো গুড কণ্ডিশ্যন হৈ আছে, এইটো মই কাগজ পাতি ট্ৰেঞ্চফাৰ কৰি 30-37 দি দিম, এইটো 2018 মডেল হয়, এইটো আপোনাৰ কাগজ পাতি আপডেট আছে, আপোনাৰ কণ্ডিশ্যনো গুড হৈ আছে, সেইটো যদি কোনোবা ল'ব আহে ধৰক 42-43 আহি যাব, 42-43, হয় হয়, আৰু এটা আছে আপোনাৰ BS6ৰ হয়, সেইটো যদি কোনোবা ল'ব আহে আপোনাৰ চেনেলৰ জৰিয়তে, এইটো আপোনাৰ 50-52 এনেকুৱা মিলাই দিম, 50-53, হয় হয়, তাৰপিছত আছে RTR 150, আপাচি RTR হয়, এইটো
এইটো 160 কন্ডিশনও গুড হৈ আছে এইটো কাগজপাতি বনাই মেলি মই 50 দি দিম 50 কাগজপাতি মানে বনোৱা হোৱা নাই এইটো আপোনাৰ কাগজপাতি আছে ইনজুৰ নাই খালি ইনজুৰ বনাই দিম ট্ৰান্সপৰ্টটো ইনক্লুডিং কৰি দিব না ইনক্লুডিং ইনক্লুডিং নেক্সট আমি কৈছে এইটো এফজেড 2015 হয় এইটো এইটো কোনবা লব আহিলে একদম কম দামত দি দিম 30000 হয় 30000 দি দিম 30000 এফজেড পাই যাব একদম কম দামি কিমান চলে এইটো 2015 লাষ্টৰ হয় মানে মই গাড়ী অলপ কম ৰাখিছো মই দিনাখন নতুনকৈ অপেনিং কৰিছোতো 3 তাৰিখে এইটো 2020 লাষ্টৰ হয় এইটো কোনোবা যদি ল'ব আহে মই 5860 দি দিম 5860 এম আৰ টপ মডেলটো এইটো এইটো 20 লাষ্টৰ হয় 2020 লাষ্টৰ এইটো যদি কোনোবা ল'ব আহে এইটো 60 দি দিম 60 হয় এইটো এফজেডএছ 2019 লাষ্টৰ হয় টপ মডেলটো B3 এইটো যদি কোনোবা ল'ব আহে আপোনাৰ চেনেলৰ জৰিয়তে এইটো 5560 মিলাই দি দিম এইখিনি মানে মই দোকানটো নতুন আপোনাকে দেখিছে নতুনকৈ খুলিছে তেখেতে বিজনেছটা তেজপুৰত আৰু মেইন কথা হৈছে আপোনালোকৰ বাইক যিখিনি যদি কাৰোবাৰ বাইক লাগে আপোনালোকে আহক লৈ যাওক সেইটো এফজেডএছটো আপোনাৰ 30000 পৰা ষ্টাৰ্টিং আছে ইয়াত 30000 পৰা আপোনালোকে বাইক পাই যাব রিফাইন্যান্স নহব আর পূজার অফার 2 লিটার তেল আর একটা হেলমেট পাব নতুন হেলমেট পাব ব্র্যান্ড নিউ তো এখিনিয়ে দেখালো যদি কিবা আপনার বাইক পছন্দ হয়েছে স্ক্রিনের নাম্বার আছে এটাই কন্ট্যাক্ট করব আর যদি ভিডিওটা ভালো লাগে লাইক করব আর যদি চ্যানেল নতুন আছে সাবস্ক্রাইব করবা আগলে এনেকা ধরনের কন্টেন্ট পাব পড়ে আর মোর এই ভিডিওটা আগলে শেয়ার করে দিব যাতে আপনার আত্মীয়স্বজনও বাইক বা গাড়ি লব পারে তো আজিলে নতুন একটা ভিডিও আশা দি মই আরিফ হোসেনে নগাঁও টাটা বাই বাই জয় হোক।